কবিতাটির শিরোনাম হোস্টেলৰ সিপাৰে কটন। সতীয়না বাকৰিত আমাৰ হোষ্টেল, সপোনৰ অৱসৰৰ কটনখনে বুকুৰ সিপাৰে নিৰ্ভীকাৰ ভূমিৰ প্ৰশান্তিত চকু জ্বলায়। বুকুৰ পাৰত এটি ৰাস্তা ডিভাইডাৰ। সতীয়নাৰ সুবাসে মোক আৰু কটনক উভয়তে আনন্দিত কৰে। দিনৰ ব্যস্ততাৰে পাণ বজাৰৰ চকুৰে আবাসৰ কোঠাৰ বাহিৰত মই ভালে থাকোঁ যোনটো সকলো ক্ৰমান্বয়ে শুই পৰে। মই চাই থাকোঁ হেঁপাহৰ কটন ভাগলৈ। কটন নামৰ সত্তাৰে উজলি থাকে দিন ৰাতিৰ লেখমাত্ৰ চিনমোকাম নাই। নিয়ম লাইটৰ পোহৰত চকামকা আলোকত নয়নৰ মণি কটন। জোনাক নিশা জিলিৰ মাজত কটন আৰু হোষ্টেল এক অনন্য কেমিষ্ট্ৰি। ৰাতি গভীৰ হৈ আহে কোঠাৰ সন্মুখৰ শেৱালিজোপাৰ কোঠখন। জোনাকে মনলৈ ফুলৰ চম্পৰ লৈ আহে। ইমান ধুনীয়া এই পৃথিৱী জোনাকত জনে জন্ম। স্মৃতিবোৰে ওৰে ৰাতি খকাখুন্দা কৰে গভীৰ মনত। ই যে সোণাৰু সন্ধিয়া লগন পৰম ভাল লগা উঠৰ হাঁহিয়ে কৈ যায় মন গংগাৰ কন্যাৰে প্ৰাৰ্থনা অন্তহীন উলাম। স্মৃতিৰ বেকলো পৰুৱা হোৱা মন সমুদ্ৰৰ অনামী